वेलकम बैक टू माई चेनेल हुई सुदर्शन वाटर फ्रम आसाम अपना सकुके पुनः बार मोर चेनेल स्वागत Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us. আজি মই আগৰ ভিডিঅ'ত কোৱাৰ দৰে আপোনালোকলৈ আপোনালোকক বহুতে ৰিকুৱেষ্ট কৰিছিলে মোক কেঁচাপাটৰ মেখেলা চাদৰ নুনিপাত কেঁচাপাটৰ মেখেলা চাদৰ লৈ আহিবলৈ চ' আজি আপোনালোকলৈ মই লৈ আহিছোঁ নুনিপাটৰ মেখেলা চাদৰ কেঁচাপাটৰ মেখেলা চাদৰৰ লগতে টচ মুগাৰ কেইযোৰমান কাপোৰ ৰিডাকশ্যন প্ৰাইজত যদিহে আপোনালোকে ভিডিঅ'টো ভাল পায় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু লগতে বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ নতুন নতুন এনেধৰণৰ কালেকশ্যনসমূহ আপোনালোকে অতিশয় কম মূল্যতে লাভ কৰিব পাৰে তাৰ বাবে গতিকে আহক ভিডিঅ'টো একেবাৰে পলম নকৰি ষ্টাৰ্ট কৰোঁ আজি মই ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক এই কাপোৰযোৰ দেখাই ল'বলৈ লৈছোঁ চিলভাৰ গুণাৰ হোৱাইটত মই এটা ভিডিঅ' আগতে বনাইছিলোঁ এই কাপোৰযোৰ বহুতে মোক বিচাৰিছিলে কিন্তু আমাৰ ষ্টক শেষ হৈ গৈছিলে আমাৰ খুব লিমিটেড ষ্টকত আছিলে এতিয়া পুনৰ এইটো ৰিষ্টক আছে যদি আপোনালোকে কোনোবাই ল'ব বিচাৰে তেন্তে মোক যোগাযোগ কৰিব পাৰিব স্ক্ৰীনত থকা নাম্বাৰ এইটো মই মেলি নেদেখাওঁ যিহেতু আগতে মই ভিডিঅ' বনোৱা আছে আৰু আপোনালোকে যে চাব বিচাৰে তেনেহ'লে মই ইয়াৰ লিংকটো দিবলৈ চেষ্টা কৰিম গতিকে আহক আজি মই প্ৰথম আপোনালোকলৈ লৈ আহিছোঁ এইযোৰ এযোৰ নুনিপাটৰ মেখেলা চাদৰ এই নুনিপাটৰ মেখেলা চাদৰযোৰ খুবেই গৰ্জিয়াছ হয় গাড়ী দিয়া নুনিপাট হয় আৰু লগতে সৰু সৰু গছা ডিজাইনত কৰা আছে এইযোৰ গছা ডিজাইনত কৰা আছে গুণা সূতা বুট ৱৰ্ক কৰা আছে স্পেচিয়েলি পিংক আৰু ব্লেক কালাৰত ৱৰ্ক কৰা আছে এইযোৰৰ প্ৰাইচ হ'ব 1300 1300 এইযোৰ প্ৰাইচ মই প্ৰাইচটো প্ৰথমে কৈ দিছোঁ আৰু এই কাপোৰযোৰ আপোনালোকে লাভ কৰিব ইয়াৰ ব্লাউজ পিচটো খুবেই ধুনীয়া হয় এইটো ব্লাউজ পিচত এইটো গোটেইটো ব্লাউজ পিচ দেখিছেনে এইটো ব্লাউজ পিচ এটা পটি আছে এইচত এইটো ব্লাউজ পিচ এটা পটি থাকিব আৰু এই গোটেইটো ব্লাউজ পিচ মানে গোটেই ব্লাউজ পিচটোতে গছা ৱৰ্ক কৰা আছে চাদৰখনত যেনেদৰে ৱৰ্ক কৰা আছে তেনেদৰে ৱৰ্ক কৰা আছে আৰু লগতে এইকেইটা হৈছে ইয়াৰ ছাইড পটি 1300 পুনৰবাৰ কৈ দিছোঁ যিমান পাৰোঁ সিমান আপোনালোকক ৰেহাই মূল্যত দিবলৈ চেষ্টা কৰি আছোঁ চ' আপোনালোকে যদি ভাল লাগে তেনেহ'লে মোক যোগাযোগ কৰিব পাৰিব আৰু এইখন হ'ব ইয়াৰ মেখেলা আপোনালোকক মই আগবঢ়ালোঁ 1 নম্বৰ কাপোৰ যাৰ প্ৰাইচ হৈছে 1300 যদিহে আপোনালোকৰ ভাল লাগে তেনেহ'লে আপোনালোকে স্ক্ৰীনত থকা নম্বৰত মোক হোৱাটছএপ কৰিব স্ক্ৰীনশ্বট মাৰি মই বাকী ডিটেইলছসমূহ আপোনালোকক জনাই দিম তাৰপিছত এইবাৰ লৈ আহিছোঁ এইযোৰ এযোৰ নুনিপাটৰ কাপোৰ ইয়াৰ প্ৰাইচো হ'ব 1350 1350 হ'ব ইয়াৰ প্ৰাইচ ডাঙৰ ডাঙৰ ৱৰ্ক কৰা আছে চব গোটেই চাদৰখনতে গাড়ী দিয়া নুনি হয় আচল ভাগৰ এনেদৰে গুণা সূতা বহুত ৱৰ্ক কৰা আছে এইখন ইয়াৰ ব্লাউজ এইকেইটা হ'ব ইয়াৰ ছাইড পটি আৰু ইয়াৰ ব্লাউজ পিচটো হ'ব এইটো সুন্দৰ এপাহ এপাহ ফ্লাৱাৰ ৱৰ্ক কৰা আছে আৰু লগতে এটা পটি থাকিব ইয়াৰ প্ৰাইচ হ'ব 1350 এইযোৰ 2 নম্বৰ কাপোৰ ইয়াৰ মেখেলাখনো মই দেখাই দিছোঁ এইখন হ'ব ইয়াৰ মেখেলা 1350 এগেইন ছেইম ডিজাইনৰ হয় কালাৰটো বেলেগ হয় কালাৰটো ব্লু আৰু গুণাত পাই যাব এখন মেখেলা মই চাদৰখন মেলি দেখাই দিওঁ চাদৰখন এইখন এইটো ব্লাউজ পিচ এইকেইটা ছাইড পটি এগেইন 1350 এয়া আপোনালোকক মই দেখালোঁ 2 নম্বৰ কাপোৰ এইযোৰ এযোৰ আপোনাৰ নুনিপাটৰ মেখেলা চাদৰ য়েল্ল' কালাৰত জিকাফুলীয়া য়েল্ল' কালাৰ মোক বহুতে য়েল্ল' কালাৰ বিচাৰি আছিলে এইযোৰ য়েল্ল' কালাৰত এযোৰ নুনিপাট কাপোৰ উইথ মই পটি আৰু দহি কৰি দিছোঁ ইয়াৰ কাৰণে আপোনালোকে কোনো ধৰণৰ কষ্ট পে'মেণ্ট কৰিব নালাগে আৰু ইয়াৰ এইযোৰ কাপোৰৰ প্ৰাইচ হ'ব 1750
অরিজিনেল প্রাইস 2200 কিন্তু আপনালকে আজি লাভ করিব 1750 টাকা ইয়েলো কালার সো জিকা ফুলি ইয়েলো কালার খুবই এজ ধুনিয়া কাপড় 1750 টাকা পিঙ্ক কালার ওয়ার্ক করা আছে চাদর এখন মেখেলা ইয়ার এখন ইয়ার মেখেলা ইয়ার ব্লাউজ পিস তো সিম্পল হব ইয়ার ব্লাউজ পিস তো মই দেখাই দিও ইয়ার ব্লাউজ পিস তো সিম্পল এটা কটি থাকিব এইযোৰ আপোনালোকক মই দেখালোঁ তিনি নম্বৰ কাপোৰ এইবাৰ আহক কেঁচা পাটৰ লগত কণ্ট্ৰাষ্টত চাওঁ এই মই খোলাৰ আগতে ইয়াৰ প্ৰাইচটো কৈ দিছোঁ ইয়াৰ প্ৰাইচটো হ'ব 1850 টকা ইয়াৰ প্ৰতিযোৰ কাপোৰৰ ব্লাউজ পিচটো হেভি হ'ব প্ৰিমিয়াম কোৱালিটিৰ পদ্মিনী কটনৰ লগত কৰা হৈছে ইয়াৰ ব্লাউজ পিচটো মই প্ৰথমে দেখাই দিছোঁ 1850 টকা এইটো ইয়াৰ ব্লাউজ পিচ এইখন হ'ব ইয়াৰ মেখেলা খুবেই এটা ধুনীয়া কালাৰ দেখিছেনে খুব সুন্দৰ কালাৰ এইযোৰ অৰিজিনেল প্ৰাইচ 2500 কিন্তু আপোনালোকে আজি ডিস্কাউণ্ট ৰেটত লাভ কৰিব 1850 টকাত এইখন কেঁচা পাট টচ কেঁচা পাট হয় চাদৰ এখন টচ কেঁচা পাট আৰু এনেদৰে আচল ভাগত থাকিব গুণাৰ ৱৰ্ক এইকেইটা হ'ব চাইড পটি এইযোৰ আপোনালোকক মই চাৰি নম্বৰ কাপোৰ দেখালোঁ ছেইম হ'ব এইযোৰ পাঁচ নম্বৰ হ'ব য়েল্ল'ৰ লগত কণ্ট্ৰাষ্ট য়েল্ল'ৰ লগত পাৰ্পল কণ্ট্ৰাষ্ট কেঁচা পাট চাদৰ আৰু ইয়াৰ মেখেলাখন হ'ব কটন নুনি ইয়াৰ মেখেলাখন কটন নুনি এইযোৰৰ প্ৰাইচ অৰিজিনেল প্ৰাইচ 2700 আপোনালোকে আজি লাভ কৰিব 1900 টকাত এইযোৰ 1900 টকাত গছা ডিজাইনৰ এইটো চাওক ব্লাউজ পিচ হেভি ব্লাউজ পিচ কটন নুনি মেখেলা হয় আৰু কেঁচা পাট চাদৰ খুবেই সুন্দৰ আচল ভাগত কটন নুনিত মৰা হৈছে আৰু লগতে গোটেই চাদৰখন কেঁচা পাট য়েল্ল' কালাৰ জিকাফুলীয়া য়েল্ল' খুবেই ধুনীয়া য়েল্ল' কালাৰ হয় এইকেইটা খুব বিচাৰি থাকে মোক ছেইম মেটেৰিয়েলৰে হয় এইখন কেঁচা পাট চাদৰ য়েল্ল' কালাৰ এগেইন য়েল্ল' য়েল্ল'ৰ লগত চি গ্ৰীণ কণ্ট্ৰাষ্টত হয় এইযোৰৰ প্ৰাইচ হ'ব 1850 এইকেইটা চাইড পটি এইখন চাদৰ গোটেই চাদৰখনতে এনেদৰে ৱৰ্ক থাকিব গোটেই চাদৰখনতে বুটা থাকিব খুব ভাল কোৱালিটিৰ কেঁচা পাট চব মোহাৰি দেখাই দিছোঁ চব আপোনালোকক খুবেই ভাল কোৱালিটিৰ কেঁচা পাট 2500 হয় ইয়াৰ অৰিজিনেল প্ৰাইচ আপোনালোকে আজি লাভ কৰিব 1850 টকাত এইটো ব্লাউজ পিচ হ'ব আৰু এয়া হ'ব মেখেলা এইটো মেখেলা সাত নম্বৰতে আজি ভিডিঅ'টো অলপ দীঘল হ'ব কিন্তু শেষলৈকে চাব সাত নম্বৰতে মই আজি লৈ আহিছোঁ মিহি টচ মুগাৰ তিনিযোৰ কাপোৰ এই কাপোৰকেইযোৰৰ আপোনাৰ অৰিজিনেল প্ৰাইচ 3000 ৰুপিজ কিন্তু আজি আপোনালোকে ডিস্কাউণ্ট ৰেটত লাভ কৰিব মাত্ৰ 2500 টকাত গতিকে আহক মই এইযোৰ মেলি দেখাওঁ আপোনালোকক তিনিটা ডিজাইনতে এভেইলেবল আছে চ' আপোনালোকে বুকিং কৰিব পাৰিব এইখন চাদৰ খুব চিম্পল চাদৰ হয় জাষ্ট বুটা থাকিব আৰু আচল ভাগত ৱৰ্ক থাকিব এইখন চব এইটো আচল ভাগত এনেদৰে ৱৰ্ক থাকিব আৰু মাজে মাজে গুণাৰো ৱৰ্ক কৰি দিয়া আছে আৰু চাদৰখন খুবেই চিম্পল এইখন চাদৰ গুণা আৰু সূতাৰ ৱৰ্ক কৰা আছে চাদৰখনৰ মাজভাগত এইখন হ'ব মেখেলা বহল মেখেলা 36 বহুতে সোধে মোক পিন্ধিব পাৰিম নাই বহল হ'বনে মেখেলা খুব বহল মেখেলা পিন্ধিবলৈ খুব আৰাম যিহেতু মিহি টচৰ হয় খুবেই আৰাম হয় আৰু এইকেইটা হ'ব চাইড পটি আৰু লগত ব্লাউজ পিচটো থাকিব এটা চাইড পটি হাতে পুনৰ কৈ দিছোঁ ইয়াৰ প্ৰাইচ হ'ব 2500 টকা আঠ নম্বৰতে লৈ আহিছোঁ এইটো ডিজাইনত এযোৰ পুনৰ মিহি টচ মুগাৰ হয় এইযোৰ প্ৰাইচো 2500 টকা মই অকণমান মেলি দেখাই দিছোঁ ইয়াৰ চাদৰখন এইখন চাদৰখন চাওকচোন কেচ বচা আছে চাদৰখনত
গুণাৰ আৰু সূতাৰ কেছ বছা আছে আৰু গোটেই চাদৰখনতে এনেদৰে গুণাৰ আৰু সূতাৰে বব পৰা আছে। এখন চাদৰ, এখন হ'ব ইয়াৰ মেখেলা, এইকেইটা হ'ব ইয়াৰ চাইড পটি কেছ বছা আছে আৰু ইয়াৰ ব্লাউজ পিচটো হ'ব এইটো এটা চাইড পটিৰ সৈতে ব্লাউজ পিচ আৰু এইখন হ'ব মেখেলাখন। আপোনালোকক চাওক মই নিজেই কাপোৰখিনি দেখাবলৈ চেষ্টা কৰোঁ, ফটো লগতে ইনক্লুড কৰোঁৱেই আৰু লগতে কাপোৰখিনি যাতে আপোনালোকে সুন্দৰভাৱে দেখা পায়, প্ৰত্যেকযোৰ কাপোৰৰ বিষয়ে জানিব পাৰে সুন্দৰকৈ বা দেখিলে আপোনালোকে চিনি পায়, যাতে সেইটো সুবিধাৰ কাৰণে প্ৰত্যেকযোৰ কাপোৰে আপোনালোকক সুন্দৰকৈ মই দেখাই যাবলৈ চেষ্টা কৰোঁ। যিমান যিমান নিউ মেটেৰিয়েলত আহে মই সিমানেই দেখাবলৈ চেষ্টা কৰোঁ। মই এদিন ঘিচাৰ ওপৰতো আপোনালোকক বনাম, বহুতৰে ঘিচাৰ ওপৰত কোনো আইডিয়া নাই আৰু বহুতে বিকি আছে, আপোনাৰ যিটো ঘিচা নহয় পিয়ৰ ঘিচা সেইটো ঘিচা বুলি বিকি থাকে। চ' মই ঘিচাৰ ওপৰত এটা ভিডিঅ' বনাম, যেনেদৰে নুনিকটনৰ ওপৰত বনালোঁ, আপোনালোকে বহুত আদৰি লৈছে নুনিকটনৰ ভিডিঅ'টো, ঠিক সেইদৰে মই এদিন ঘিচাৰ ওপৰত এটা ভিডিঅ' বনাম। এইটো মিহি টচ মুগাৰ ওপৰতো এটা মই ভিডিঅ' বনাম, পিয়ৰ টচ মুগা মিহি টচ মুগাৰ পৰা আৰম্ভ কৰি একদম পিয়ৰ টচ মুগালৈকে মই এটা ভিডিঅ' বনাম, ঠিক আছে। আহক এইটো এগেইন আপোনাৰ ছেইম হ'ব কালাৰটো, খালি এইটো চকলেট কালাৰৰ লগত কৰা আছে, মই এইযোৰ মেলি নেদেখাওঁ, ছেমেই হয়। কাপোৰ লৈ আহিছোঁ এইযোৰ চক, দেখিয়ে খুব সুন্দৰ লাগিছে চাগৈ, নহয়নে? এইযোৰ অৰিজিনেল প্ৰাইচ 5,500, কিন্তু আজি আপোনালোকে ডিস্কাউণ্ট ৰেটত লাভ কৰিব 4,800। গোটেই চাদৰখনতে এনেদৰে ৱৰ্ক কৰা আছে, গ্ৰীণ চৰি ব্লু ৰেড আৰু গুণাৰ দহিপতি কৰি দিয়া হৈছে এই কাপোৰযোৰত। এইখন খুবেই ধুনীয়া গৰ্জিয়াছ হয়, খুব ধুনীয়া এটা গৰ্জিয়াছ লুক ক্ৰিয়েট কৰে কিছুমান কাপোৰে, এই কাপোৰযোৰ হয় তেনেকুৱাই হয়, এলিগেণ্ট। এইযোৰ চাওক এইখন 4,800, ঠিক আছে। ইয়াৰ ব্লাউজ পিচটোতো আপোনালোকৰ বুটা পাব, ইয়াৰ মেখেলাখন, এইখন মেখেলা, ইয়াৰ ব্লাউজ পিচটো দেখাই দিছোঁ, এইটো ইয়াৰ ব্লাউজ পিচ, গোটেই ব্লাউজ পিচটোতে এটা পটি থাকিব আৰু লগতে এইকেইটা বুটা থাকিব। এইবাৰ মই আপোনালোকলৈ এযোৰ এম্ব্ৰইডাৰী টচ মুগা কাপোৰ লৈ আহিছোঁ, যিযোৰ অৰিজিনেল প্ৰাইচ হৈছে 6,700, কিন্তু আজি আপোনালোকে লাভ কৰিব 6,000 টকাত। যথেষ্ট হেভি ৱৰ্কৰ এযোৰ এম্ব্ৰইডাৰী ডিজাইন হয় আৰু এইযোৰ একচুৱেলি বিহুৰ কাৰণেই প্ৰস্তুত কৰা আছিলে, হেভি ৱৰ্ক উইথ ষ্টোন ৱৰ্ক, আৰু লগতে কওঁ এয়া চাওক জালনা ৱৰ্ক কৰা আছে আৰু এই কালাৰটো খুব এটা আনকমন হয়, পাৰ্পল আৰু পিংক গ্ৰীণৰ লগত মেটচ কৰি কৰা হৈছে, 6,000 টকা। এইখন চাদৰখন মেখেলাখন হ'ব, এইখন মেখেলাখনতো এগেইন ষ্টোন ৱৰ্ক কৰা আছে আৰু লগতে জালনা ৱৰ্ক কৰি দিয়া আছে, লতা ৱৰ্ক কৰা আছে মেখেলাখনত, পিয়ৰ টচ মুগা, ঠিক আছে। এইযোৰ পিয়ৰ টচ মুগা হয়, আপোনালোকে 6,700 টকাত পৰা 7,000 ভিতৰত এই কাপোৰযোৰ বিকা হয়, কিন্তু আজি আপোনালোকে লাভ কৰিব মাত্ৰ 6,000 টকা। এইটো হেণ্ডত পৰিব, এইটো ৱৰ্ক দুটা দিয়া আছে, দুটা ছাইডে পৰিব, ঠিক আছে। এই 10 যোৰ কাপোৰ আজি মই আপোনালোকলৈ আগবঢ়ালোঁ, আশা কৰিছোঁ ভিডিঅ'টো দীঘল হৈছে কিন্তু ভাল পাব, আৰু যদি ভাল পায় তেন্তে মই নেক্সট আকৌ আপোনালোকলৈ লৈ আহিম আন এটা লকডাউন চেল। আজি লকডাউন চেল 11 ইয়াতে সমাপ্ত কৰিছোঁ, আন কেইযোৰমান নতুন কাপোৰৰ সৈতে পুনৰ চোদাচনা হোৱাটো আপোনালোকৰ আগত অহাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ।